নমস্কাৰ, মই ডক্টৰ আইৰিণ হালৈ, কনচালটেণ্ট গাইনেকলজিষ্ট এণ্ড আইভিএফ স্পেচিয়েলিষ্ট ইণ্টাৰ আইভিএফ গুৱাহাটী। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আমি এই ভিডিঅ'টো বনাইছোঁ এইটো জানিবলৈ যে আইভিএফ ট্ৰিটমেণ্টটোৰ ওপৰত বতৰৰ কিবা প্ৰভাৱ আছে নেকি। এতিয়া আপোনালোক সকলোৱে জানে যে গৰমৰ দিন আহিছে, গতিকে বহুতো দম্পতি এনেকুৱা মনত ভাৱ হয় যে এনেকুৱা গৰমত আইভিএফ কৰিলে কিবা অসুবিধা হয় নেকি, ছাকচেছ ৰেটৰ ওপৰত কিবা বেয়া প্ৰভাৱ পৰিব নেকি। বহুতো দম্পতিয়ে এইটো সোধে যে মেম, ইমান গৰম পৰিছে, এনেকুৱা গৰমত যদি আমি আইভিএফ কৰোঁ কিবা অসুবিধা হ'ব নেকি, বা আইভিএফ কৰিব লাগে নে নালাগে, বা বছৰৰ কোনটো সময়ত আইভিএফ কৰিলে বেছি ছাকচেছ হোৱা যায়। তো মই আজি এইটো বিষয়ৰ ওপৰতে কিছুমান চাইণ্টিফিক কথা ক'ম। যেতিয়া আমাৰ কোনো দম্পতিয়ে যেতিয়া আপোনাৰ মানে ফেমিলি নেচাৰেলি প্ৰেগনেঞ্চি প্লেন কৰে, তেতিয়া কি হয় যে আমি জানো আমাৰ ফিমেল বডিত দুটা ডিম্বাশয় থাকে, য'ত আপোনাৰ কণী ডেভেলপ হয় আৰু কণী মেচিয়'ৰ্ড হয় আৰু তাৰ পৰা কণী ৰিলিজ হয়, ধৰক মাহেকীয়া 14 দিনৰ আশে পাশে, যোনটোক আমি অভিলেশ্যন হোৱা বুলি কওঁ। আৰু অভিলেশ্যন হোৱাৰ লগে লগে কণীটো কি হয় যে টিউবলৈ গুচি যায়, টিউবটোৱে নিজৰ পিনে লৈ লয় কণীটো। আৰু সেইটো টাইমতে যদি হাজবেণ্ড ৱাইফৰ ৰিলেশ্যন হয় তেতিয়া কি হ'ব যে আপোনাৰ শুক্ৰাণুবিলাক ভেজাইনাত ৰিলিজ হ'ব, তাৰপৰা যিখিনি শুক্ৰাণুৰ চবতকৈ ভাল আপোনাৰ চলাচল কৰাৰ ক্ষমতা থকা শুক্ৰাণুখিনি ইউটেৰাছৰ মাজেৰে গৈ পিনে টিউব পাবগৈ। আৰু টিউবত আপোনাৰ শুক্ৰাণু আৰু ডিম্বাণু দুটা লগ হৈ পিনে আপোনাৰ ভ্ৰূণটো বনাব। গতিকে এই গোটেই প্ৰচেছখিনি, যিখিনি আপোনাৰ ফাৰ্টিলাইজেশ্যন প্ৰচেছ, সেইখিনি এবাৰ মেইনলি ফেলোপিয়ান টিউবতে হয়। আৰু এই ফেলোপিয়ান টিউবৰ আপোনাৰ উষ্ণতাটো থাকে 37°C। আৰু যেতিয়া আমি আইভিএফ কৰোঁ, আইভিএফ ট্ৰিটমেণ্টত মানে আমি যিখিনি ফাৰ্টিলাইজেশ্যন প্ৰচেছটো, সেইটো আমি আইভিএফ লেবত কৰোঁ। আৰু আইভিএফ লেবত আমাৰ কিছুমান ইনকিউবেটৰ থাকে য'ত আপোনাৰ এই প্ৰচেছখিনি কৰা হয়। তো ইনকিউবেটৰত যোনটো উষ্ণতা সেইটো হ'ল 37°C, সেইটো বছৰৰ গোটেই সময়তে আমাৰ মেইনটেইন হয় 37°C। আৰু আপোনাৰ আইভিএফ লেবটো য'ত মানে আউটছাইড যোনটো আপোনাৰ এনভাইৰমেণ্ট যোনটো, সেইটো 23-25°C মেইনটেইন হৈ থাকে, সেইটো বছৰৰ চব সময়তে ছেম টেম্পাৰেচাৰটোৱে মেইনটেইন হৈ থাকে। গতিকে মই এটা কথাই ক'ব খোজোঁ যে তেনেকুৱা ভয় কৰিবলগীয়া একো নাই যে গৰমৰ দিন আহিছে আইভিএফ ট্ৰিটমেণ্ট কৰিব পাৰিম নে নোৱাৰিম, তেনেকুৱা একো কথা নাই। আপোনালোকে যিকোনো সময়তে, বছৰৰ যিকোনো সময়তে, যিকোনো ছিজনতে আপোনালোকে আইভিএফ কৰিব পাৰে। ছিজনৰ আইভিএফ ট্ৰিটমেণ্টৰ ওপৰত কোনো ধৰণৰ প্ৰভাৱ নাথাকে, আইভিএফৰ ছাকচেছ ৰেটৰ ওপৰত ছিজনৰ কোনো ধৰণৰ প্ৰভাৱ নাথাকে।